2006 চনৰ পৰা মাছৰুম ডেভেলপমেণ্ট ফাউণ্ডেশ্যনৰ লগত লগ হৈ আমি মাছৰুম খেতি কৰা ঘৰ বিভিন্ন ধৰণৰ পৰীক্ষামূলকভাৱে কৰি চালোঁ। দেখা পালোঁ যে আটাইতকৈ সুবিধাজনক ঘৰ হৈছে এইটো, যে ইয়াত এখন ফ্লেক্স থাকে। এই ফ্লেক্সখনে মাছৰুম ঘৰটোৰ ভিতৰত দিয়া যিটো পানী জলীয় বাষ্প ধৰি ৰাখে আৰু ইয়াক উয়ে নাখায়, ফলত মাছৰুমে জলীয় বাষ্পটো খুব সুন্দৰভাৱে পায় আৰু মাছৰুম খুব জোৰে সুন্দৰকৈ বাঢ়ি আহে। আৰু ওপৰত দিয়া যিখন সেউজীয়া নেট দেখিছোঁ, এই নেটখন কি কৰিছে, ইয়াক দুফুট এটা ফাঁক ৰাখি দিয়া হৈছে। তলৰ পৰা ওপৰলৈকে এটা ফাঁক আছে, দুফুট এটা ব্যৱধান আছে। এই ফ্লেক্সটোৰ সূৰ্যতাপত খুব উত্তাপ হয়। যেতিয়া এই নেটখন দিয়া যায় সেই উত্তাপটো কমাই দিয়ে। মাজত দুফুট যিটো ফাঁক আছে এইফালেদি বতাহটো চলাচল হৈ ভিতৰত যিটো গৰম বতাহ উলিয়াই নিয়ে, ফলত ঘৰটোৰ ভিতৰত সম্পূৰ্ণ শীততাপ নিয়ন্ত্ৰণ হৈ থাকে। ফলত আমি যদিও মাছৰুম সাধাৰণতে আমি অয়েষ্টাৰ মাছৰুম অৰ্থাৎ ঠাণ্ডা দিনৰ মাছৰুম কৰোঁ, কিন্তু এই ঘৰটোৰ পৰা আমি গৰম দিনতো এই অয়েষ্টাৰ মাছৰুম খেতিটো কৰিব পৰা হৈছোঁ। আৰু লগতে এই ফ্লেক্সটোৰ পৰা ঘৰটো বনালে এইটো সুবিধা হয়, ইয়াক আমি হিচাপত খিৰিকীবিলাক দিব পাৰোঁ। তলত আমি এখন দেখিছে এইখন ভেণ্টিলেশ্যন, এই ভেণ্টিলেশ্যনটো দিব পৰা সুবিধাটো থাকে। বাঁহ বা খেৰেৰে বেৰবিলাক দিলে সিমান সুবিধাজনক নহয় বা ইয়াক সোনকালে উয়ে খায় বা বৰষুণৰ পানী ইয়াক সোনকালে নষ্ট কৰে। কিন্তু ফ্লেক্সটো হ'লে এইটো সুবিধা, ইয়াক পানীয়ে নষ্ট নকৰে, উয়েও নষ্ট নকৰে। এই ভেণ্টিলেশ্যনটো যদি দিয়া নাথাকে তেনেহ'লে মাছৰুম বেগবিলাকৰ পৰা উৎপত্তি হোৱা যিটো এমোনিয়া গেছ, সেই গেছটো ওলাই যায়। ঠিক এনেদৰে ভেণ্টিলেশ্যন সিফালে আছে ঘৰটোৰ, সিফালৰ পৰা বতাহ মাৰিলে ইফালে ওলাই যাব আৰু ইফালৰ পৰা বতাহটো মাৰিলে সেইখন খিৰিকীৰে মাছৰুমৰ ক্ষতিকাৰক যিটো গেছ এমনি গেছ সেই ওলাই যায়। গতিকে আমি দেখা পালোঁ যে আটাইতকৈ সুবিধাজনক আৰু বিজ্ঞানসন্মত ঘৰ এইটোৱে। প্ৰথমতে ধান খেৰটো 1.5-2 ইঞ্চিৰ পৰা 3 ইঞ্চিলৈকে কাটিলোঁ। কাটি খেৰখিনি 12 ঘণ্টা সময় চূণ মিহলি পানীত তিয়াই থোৱা হয়। তাৰপিছত খেৰখিনি পানীৰ পৰা উলিয়াই গৰম পানীত, যিটো পানীত খেৰত থকা বীজাণু বা খেৰত থকা অন্য ভেঁকুৰাদিয়ে মৰিব, তেনেকুৱা অৱস্থাত আমি ৰাখি তাক উলিয়াই আনি অলপ ৰ'দত দি তাৰ খেৰৰ ভিতৰত সোমাই থকা অতিৰিক্ত পানীখিনি শুকুৱাই লৈ মাছৰুমৰ পিচ দি আমি তৰপে তৰপে খেৰ আৰু বীজ দি বেগটো প্ৰস্তুত কৰোঁ। তাৰপিছত প্ৰস্তুত কৰি খেতি কৰাৰ ঘৰটোত পোনে পোনে নি আমি ওলোমাই দিওঁ। ওলোমোৱাৰ পিছৰ 20-25 দিনৰ ভিতৰত মাছৰুম ফুলি উঠে। এটা বেগৰ পৰা আমি 3 বাৰলৈ মাছৰুম চিঙোঁ। প্ৰথম চিঙাৰ পৰা 10-12 দিনৰ পিছত ফুলিব, তাৰপিছত 10-12 দিন পিছত ফুলে। এনেদৰে আমি ব্যৱহাৰৰ কাৰণে 3 বাৰলৈ চিঙোঁ। বেগ প্ৰস্তুতৰ পৰা একেবাৰে শেষ বিক্ৰীৰ কাৰণে যিটো মাছৰুম ফুলাওঁ এই সময়খিনিলৈকে আমাক 70 দিন সময় লাগে। 70 দিনত ৰৈ যোৱা যিখিনি খেৰ, তাত আৰু মাছৰুমৰ খাবলগীয়া তাত একো নাথাকে, তাত মাছৰুম ফুলে, সেইখিনি আমি পুনৰ এটা পাত্ৰত ৰাখি কেঁচুসাৰ বা পচন সাৰ প্ৰস্তুত কৰোঁ। এই ঘৰটো যথেষ্ট উন্নত, কাঠফুলা খেতিৰ যথেষ্ট উপযোগী ঘৰ। যে এনেকুৱা ঘৰত যদি খেতিয়কে খেতি কৰে কাঠফুলাৰ খেতি তেওঁলোকে ভাল ফচল পাব। বিভিন্ন ধৰণৰ ঘৰ কৰিব পাৰি কাঠফুলা ফুলে, হ'লেও এনেকুৱা ধৰণৰ যদি ঘৰ হয় তেনেহ'লে ইয়াক 12 মাহে যিকোনো
ঋতুত কাঠফুলাৰ ফুলাব পাৰিব আমাৰ এতিয়া যথেষ্ট হাও হৈছে যে কাঠফুলাটোক লৈ যে আমি আগতে কাঠফুল বিক্ৰী কৰিব নোৱাৰোঁ যে কাঠফুলা খাই মানুহ মৰি বুলি আমাক কিছুমান মানুহে মাৰিব বিচাৰে গালি পাৰে যে এইটো মানুহ মাৰিবৰ কাৰণে বজাৰত আনিছো নেকি কিন্তু আমি প্ৰাঞ্জল বৰাৰ লগত লগ হৈ মানুহৰ মাজত প্ৰচাৰ চলাবলৈ এটা চেষ্টা চলালোঁ সেই প্ৰচাৰৰ পৰা মানুহৰ মনত থকা কাঠফুলাৰ প্ৰতি থকা যিটো ভয় সেইটো নাইকিয়া হ'ল এতিয়া মানুহে প্ৰায় বুজি উঠিছে যে খেতিৰ কাঠফুলাৰ পৰা মানুহৰ কোনো ধৰণৰ বিষক্ৰিয়া নহয় ক্ষতি নহয় যে বিষক্ৰিয়া হয় বনৰীয়া মাছৰুম কিছুমানৰ পৰা এটা বেগ বনোৱা কৌশল তেওঁলোকে কৰিছে আৰু সেই কৌশলেৰে বনোৱা বেগ আমাক দিছে এইবিলাক বেগ যে এই বেগটোৰ পৰা আমাৰ লাভ হৈছে যে ইয়াত বেমাৰ কম হৈছে আৰু লগতে পানী দিয়াৰ যিটো আমাৰ কষ্ট লাঘৱ হৈছে কাৰণ ইয়াত এটা চুঙা আছে এই চুঙাটোত পানী দিলে ভিতৰত থকা খেৰখিনিৰ ভিতৰত পানীটো সহজতে সোমাই যায় আৰু পানীটো কিছু সময় এই চুঙাটোৱে তাৰমানে পানীখিনি ভিতৰত মিলাই দিয়াত সহায় কৰে কাৰণ এই যথেষ্টখিনি পানী ধৰি ৰাখে নহ'লে পোনপটীয়াকৈ যদি আমি পলিথিনটোত পানীটো স্প্ৰে কৰোঁ তেতিয়া ভিতৰত থকা মাছৰুমৰ স্পনৰ পৰা যিটো বাহিৰ অহা মাইচিলিয়াম সেই বস্তুটোৱে নাপায় তে এইফালৰ পৰা আমি দেখা পাইছোঁ যে এই পদ্ধতিৰে যদি খেতিয়কসকলে মাছৰুমৰ খেতিটো কৰে তেনেহ'লে আৰু যথেষ্ট লাভৱান হ'ব পাৰিব যে এই বেগটো বনোৱাৰ ফলত আমি পোৱাৰ ফলত আমাৰ যথেষ্ট লাভ হৈছে যে আমি বেগ বনাবলৈ যাওঁতে বহু সময় দিবলগীয়া হয় বহু কষ্ট কৰিবলগীয়া হয় আমি বেগ বনালে মাছৰুমটো বিক্ৰী কৰিব যাব নোৱাৰোঁ বা অইন কিছুমান কাম কৰিব নোৱাৰোঁ এতিয়া লেবৰেটৰীত প্ৰস্তুত কৰি আমাক দিয়াৰ ফলত আমি যথেষ্ট সকাহ পাইছোঁ আমাৰ হাজিৰা আমাৰ যিটো দৈনন্দিন কাম কৰি যিটো বা নিজৰ গৃহকৰ্ম কৰি যিটো হাজিৰা পাওঁ আমাৰ এটা লাভ হৈছে নহ'লে আমি যথেষ্ট সময় বেগ বনোৱাৰ কামত আমি সময় দিবলগীয়া হৈছিল ড্ৰাম পাইছোঁ আকৌ কি কিপাৰ নেট এইবিলাক পাইছোঁ গুটি পাইছোঁ এইবিলাক পাইছোঁ আৰু আমি বহুত কাঠফুলা যোগেদি বহুত লাভ কৰিছোঁ আমি ডেইলি আমাৰ চাৰিশখিনি সোমায় আমাৰ প্ৰশিক্ষণটো আমাক প্ৰাঞ্জল ছাৰে শিকাইছিল প্ৰশিক্ষণ লোৱাৰ পিছত আমি 25গৰাকী মহিলাই ফাৰ্ষ্টতে কৰিলোঁ কৰাৰ পিছত দুই এগৰাকীয়ে মানে ভাল লাভজনক হ'ল মই মানে ভৱিষ্যতেও কৰি থাকিম ভালদৰে কৰিম বুলি ভাবিছোঁ আৰু এই খেতিটো মানে এৰাৰ ইচ্ছা নাই মোৰ ডেইলি মোৰ 2 কেজি ওলায় মাহত মোৰ 12,000 আৰু 15,000 পাওঁ আৰু মাছৰুম খেতিটো কৰাৰ পৰা আমাৰ বহুত মানে হেৰি হৈ গৈছে এই কি কয় আমাৰ মালিকে বহুত ভাল পাইছে মানে এৰিব খোজা নাই খাবও ভাল আকৌ এইফালে হেৰিও ভাল বেমাৰ আজাৰো কমে প্ৰেচাৰ আছিল বহুত প্ৰেচাৰ আছিল মানুহটো এই মাছ এইটো খোৱাৰ পৰা মানুহটো প্ৰেচাৰ চেচাৰ নাইকিয়া হৈছে বিজ্ঞান ভিত্তিক হওক বা বৈজ্ঞানিকভাৱে যেনেকৈ খেতি কৰিব লাগে প্ৰশিক্ষণ আমাক যেনেকৈ দিয়া হৈছিল মই তেনেকৈয়ে কৰিছোঁ আৰু খুব পৰিষ্কাৰ মেইনলি মই গোটেই বছৰটোৰ খেতি কৰি থকাৰ মূলতে হ'ল পৰিষ্কাৰ পৰিচ্ছন্ন যাতে অকণো লেতেৰা হৈ নাথাকে ঘৰটো আৰু তাৰ হিউমিডিটিটো যাতে থাকে সেই ব্যৱস্থাটো গৰমৰ দিনকেইটাত কাৰণ আমাৰ বিশেষকৈ পোক হয় সেইটো কাৰণে মাছৰুমবোৰ অলপ কৰিবলৈ অসুবিধা হয় বহুতৰ মই দেখা পাইছোঁ কিন্তু মোৰ ইয়াতে হোৱা নাছিল
কারণ মই খুব পরিষ্কার আর প্রত্যেক দিনাই প্রত্যেকটু বেগ চাইছিল যদিও বহুত বেগ আছিল তথাপি মই অলপ চাই চাই সদায় আর পানিবো দিতে সাবধান হয়েছিল আর লগতে মই বেশি গরম কিদিন ফ্যান লগাইছিল ফ্যান লগাই রুমটো যাতে ঠান্ডা পড়ি থাকে অলপ ফ্যান ইউজ করে পেলায় তাতে মই পানি স্প্রে করেছো ফ্যানখন লগাইছো লগতে পানিটো স্প্রে করে দিছো চারিফালে ওয়ালবুরত ব্যাকবুরা উপর স্প্রে পড়াকো পানিটো খুব দীঘল দীঘল করে যাতে স্প্রেটুপা পড়ে তেনেকৈ স্প্রে করে দিছিল আর ফ্যানখন চলাই থৈছিল তেতিয়া আমার ঘরটো বহুতখিনি সহায় করেছে তথাপিও সেইখিনি করার ফলত মই বছরটোর গোটেই কেদিনে মই খেতি করেছিল আর একদিনও নোলাকে মোর মাশরুম থাকা নাছিল মই কাঠফুলা খেতি আরম্ভ করলো 1994 সনত খেতি আরম্ভ করে গম পালো যে যদি এই খেতিটো করিব লাগে ইয়াৰে বীজৰ বিৰাট ডাঙৰ এটা সমস্যা গতিকে এই বীজৰ সমস্যাটোৰ পৰা যদি আমি মুক্ত হ'ব লাগে তেতিয়াহ'লে এটা স্পন প্ৰডাকশ্যন লেবৰেটৰী আমি বনোৱাটো স্পন প্ৰডাকশ্যন লেবৰেটৰী বা বীজ বনোৱা এটা গৱেষণাগাৰ আমাক প্ৰয়োজন হয় আৰু মই কাঠফুলা কিয় কৰিলোঁ কাঠফুলা খেতি কৰোঁতে মই দেখা পালোঁ যে মাশরুমটো ওলাই আহোঁতে মই খুব ফুটি পালোঁ মনটো ভাল লাগিল গতিকে মন ভাল লগা কাম কৰিবলৈ সকলোৱে ভাল পায় দুই নম্বৰ মই দেখা পালোঁ যে খাবলৈ সঁচাকৈ বিৰাট সুন্দৰ বিৰাট টেষ্টি খুব সুখাদ্য আৰু সবতকৈ ইম্পৰ্টেণ্ট কথা মাশরুমৰ লগত আজি ইমান বছৰ লাগি থকা কাৰণটো হ'ল যে ই স্বাস্থ্যৰ কাৰণে অত্যন্ত উপকাৰী বস্তু গতিকে খাবলৈ ভাল খোৱাটো ভাল আৰু ই কৰিলে আমি পৃথিৱীখনক সহায় কৰা হয় কাঠফুলা খেতি কৰিলে পৃথিৱীখনক সহায় কৰা হয় লগতে আৰ্থিকভাৱেও আমি যথেষ্টখিনি উন্নতি কৰিব পাৰিম আমি আৰ্থিকভাৱে লাভ কৰিব পাৰিম এই চাৰিটা কথা যেতিয়া গম পালোঁ তেতিয়া মই এটা বিচাৰ ল'লোঁ নিজৰ মাজত এটা মই চিন্তা কৰিলোঁ যে এইটো দেখোন খুব দরকারি কাম আৰু জীৱনৰ জাস্ট মই পাছ কৰি উঠি কামৰ সন্ধান কি কৰিম কি নকৰিম বিচাৰি থাকোঁতে ইমান দরকারি এটা কাম এটা মোৰ হাতলৈ আহিল মোৰ জীৱনলৈ আহিল মই ভাবিলোঁ এইটোকে যদি মই গোটেই জীৱন কৰোঁ চাকৈ এটা খুব ভাল জীৱন এটা গুৰুত্বপূৰ্ণ জীৱন এটা ভেৰি ইম্পৰ্টেণ্ট জীৱন ইম্পৰ্টেণ্ট লাইফ মই জীয়াব পাৰিম গতিকে উদ্দেশ্যপূর্ণ জীবন এটা জিয়াবর কারণে মই কাঠফুলা খেতিটো এটা মোৰ জীবনের বাট হিসাবে ইনকাম কক সমাজ কক মানুহ হিসাবে জিয়াই থাকিবৰ কারণে যিখিনি প্রয়োজন এজন মানুহ সেই গোটেইখিনি পাম বুলি মই ইয়াক ধরি আৰু দেখা পালোঁ যে অসমত মই যিহেতু অলপমান উৎপাদন কৰিলোঁ দেখা পালোঁ আমি অত্যন্ত সুন্দৰ কাঠফুলা আমাৰ উৎপাদন হয় আমাৰ বতৰটো সুন্দৰ আমাৰ তাত প্ৰচুৰ পৰিমাণৰ ধান খেৰ আছে গতিকে এই ধান খেৰ বতৰ উৎপাদন কৰিব পৰা সামগ্ৰী এই গোটেইখিনি থকাৰ কাৰণে আমি উত্তৰ পূৰ্বাঞ্চলত অসমত আমি নানা ধৰণৰ কাঠফুলা কৰিব পাৰিম প্রথমতে মাশরুমের বিষয়ে মই এনআরএলএম অফিসর মৃদুলা বাইদেউর পৰা শুনেছিল আমার হিরো মিটিংত আহিছিলে তেখেতে কৈছিলে মাশরুমটো বহুত ভাল হয় উন্নত খেতি আপোনালোকে কৰিব নেকি এনে সুধিলে তাৰপিছত আমিও ভাবিলোঁ কৰি চাওঁচোন জীৱনত নেদেখা বস্তু এটা কেনেকুৱা হয় তাৰপিছতে
কৰিলোঁ এনেকৈ গ্ৰুপটো বনাই এজন মাছৰুম ডেভেলপমেণ্ট অফিচাৰৰ যোগাযোগ হয় সেইখিনি কৰিলোঁ আৰু এতিয়ালৈকে কৰি আছোঁ বৰ্তমান দুবছৰ হ'ল মাছৰুমৰ খেতি কৰা ভালে লাভৱান ভালে হৈ আছে আৰু ইমান কষ্টও নহয় খেতিটো দুদিন কষ্ট কৰিলে তিনিমাহ বহিব বহি বহি বন হেৰি কৰিব পাৰে বস্তুটো ফুলটো ছিঙি থাকিব পাৰে মাছৰুম কেজি 200 টকাকৈ বিকোঁ মই তাৰপৰা বহুতখিনি ঘৰখনৰ মানে অসুবিধাখিনি কেতিয়াবা অভাৱ অনাথকবিলাক সেই পইচাইদি আমি অভিযোগবিলাক মাৰোঁ অভাৱবিলাক ভালে হৈছে বহুতখিনি ইনকামো হৈ আছে আৰু ঘৰতো আমি খাওঁ ল'ৰা ছোৱালীকো খুৱাওঁ নমস্কাৰ মোৰ নাম অঞ্জলি ডেকা মই এছআৰএলএমৰ আণ্ডাৰত মাছৰুম ডেভেলপমেণ্ট ফাউণ্ডেশ্যনৰ ফালৰ পৰা মাছৰুম কৰি আছোঁ মই মাছৰুমৰ ফাৰ্মাৰ হয় ফাৰ্মাৰ মানে এটা চিপিও চলাই আছোঁ মই মোৰ আণ্ডাৰত 4গৰাকী মহিলা আছে মই গুটিটো আনো এম ডি অ'ৰ ফালৰ পৰা এম ডি অ'ৰ পৰা আনো মই 4গৰাকীক ভগাই দিওঁ ভগাই দি তেওঁলোকৰ পৰা আকৌ মাছৰুমটো কালেকশ্যন কৰি মই এম ডি অ'ত দি দিওঁ মই এতিয়া ভালকৈ চলাই আছোঁ মাছৰুম আৰু মাছৰুম কৰি বহুত উন্নত হৈছোঁ এতিয়া আৰু মোৰ যিগৰাকী মোৰ তলত আছে আই পি অ' তেওঁলোকো বহুত উন্নত হৈছে লাভৱানো হৈছে মই ধামখুণ্ডা এম ডি অ'ৰ ফালৰ পৰা এবাৰ দিল্লীৰ পৰা আহিলোঁ আকৌ এপ্ৰিলৰ 26 তাৰিখে গৈছিলোঁ দিল্লীত দুদিনীয়া প্ৰগ্ৰামৰ কাৰণে কৰি আহিলোঁ ভাল লাগিলে কৰি আৰু বহুত নজনা কথা মাছৰুমৰ বিষয়ে শিকিও আহিলোঁ মাছৰুমৰ ধামখুণ্ডা ক্লাষ্টাৰৰ মই এম ডি অ' হয় মোৰ নাম মীনাক্ষী ডেকা আৰু আমি প্ৰথম মাছৰুমৰ বিষয়ে মৰঙাবাৰীতে প্ৰশিক্ষণখিনি পাইছিলোঁ দুদিন গৈছিলোঁ আমি তাতে প্ৰশিক্ষণ ল'বলৈ প্ৰথমতে ঘৰ কেনেকৈ বনায় ঘৰ বনাবলৈ কি কি সঁজুলিৰ দৰকাৰ তাৰপিছত কেনেকৈ বেগ বনায় তাৰ প্ৰশিক্ষণ লৈ আহিলোঁ লৈ অহাৰ পিছত প্ৰাঞ্জল বৰুৱা ছাৰ আমাৰ তালৈ আহিল আহি ইয়াত যিখিনি প্ৰশিক্ষণৰ প্ৰয়োজন সেইখিনি দিলে দিয়াৰ পিছত মই এম ডি অ' হিচাপে দুবছৰ কাম কৰিলোঁ কাম কৰাৰ পিছত ছাৰ আমাৰ কিবা অসুবিধা হ'লে আমি ছাৰহঁতক সোধোঁ ছাৰহঁতে আমাক শিকাই দিয়ে আকৌ মই সেইখিনি মোৰ তলত 4গৰাকী চি পি ইউ আছে তেওঁলোকৰ তলতো আকৌ 4গৰাকী আই পি ইউ আছে তেওঁলোকক শিকাই দিয়ে আৰু বীজবোৰ যেতিয়া আমাক লগা হয় এটা শনিবাৰে যদি আমি ছাৰহঁতক বীজ লগা হয় বুলি কওঁ তাৰ নেক্সট শনিবাৰটোত বীজ আহি মোৰ তাত পায় তেওঁলোকে আহি দি যায় এম ডি এফৰ পৰা আৰু মই চি পি ইউবোৰক দিওঁ চি পি ইউবোৰে আই পি ইউবোৰক ডিষ্ট্ৰিবিউট কৰে আৰু মাছৰুমবোৰ কালেকশ্যন কৰাৰ ক্ষেত্ৰতো মাছৰুমখিনি প্ৰত্যেকগৰাকী আই পি এ চি পি ইউলৈ লৈ আহে চি পি ইউ তাত কোৱালিটিটো চাই চাই পেলাই আকৌ মোৰ এম ডি ইউলৈ লৈ যায় ময়ো আকৌ এবাৰ কোৱালিটি চেক কৰোঁ চেক কৰাৰ পিছত এম ডি এফৰ ল'ৰাই আহি আমাৰ পৰা লৈ যায় আৰু এতিয়া আমি যিহেতুকে ইমান দিন কাম কৰি ইমানখিনি শিকিলোঁ এতিয়া আমি ডিমছা কোঅপাৰেটিভ ছ'চাইটিৰ জৰিয়তে নিজে আগবাঢ়ি যাব পাৰিম বুলি আত্মবিশ্বাসী হৈছোঁ আৰু গোটেই 200গৰাকী মহিলাই লগ লাগি ছ'চাইটি খুলিলোঁ আমাক প্ৰাঞ্জল ছাৰে বিবৰা কলেজলৈকে লৈ গৈছিলে আৰু তাতে আমাক মানে প্ৰশিক্ষণ দিয়ালে ধুনীয়াকৈ দিয়াছে 5টামান বাজিছে 8টামানৰ পৰা 5টামান বজালৈকে দিছে তাৰপৰা আহিলোঁ আহি যেনেকৈ ঘৰ বনোৱা কথা কৈছে তেনেকৈ ঘৰ চৰ বনালোঁ বনাই আৰু ছাৰে আমাক গুটি দি পঠাইছিল সেই গুটিখিনি আমি খেৰ কাটি যেনেধৰণে কৈছে তেনেকৈ আৰু খেৰবিলাক আমি বইল কৰি মাছৰুম বনালোঁ বনোৱাৰ পিছত তেতিয়া আমি 50টামান বনাইছিলোঁ তাৰ লগতে তাৰমানে আমাক ধৰ মাছৰুম এম ডি অ' ঘৰটোত যিমানখিনি বস্তু লাগে জৰি দিছে দাগা পাল্লা তাৰপিছতে স্প্ৰে মেচিন এটা তাৰপিছত ড্ৰাম তাৰপিছত খেৰ কটা মেচিন দিছে মানে আমাক যিখিনি লাগতিয়াল বস্তু গোটেইখিনি আমি পাইছোঁ আৰু মোৰ নাম শ্ৰী দীপা ডেকা মোৰ গাঁৱৰ নাম মিতনী মই মাছৰুম ডেভেলপমেণ্ট ফাউণ্ডেশ্যনৰ পৰা প্ৰশিক্ষণ লৈছিলোঁ 2017 চনৰ ডিচেম্বৰ মাহত আমাৰ এন আৰ এল এমৰ থ্ৰুৰেদি প্ৰাঞ্জল ছাৰে আমাৰ গাঁৱত মহিলাখিনিক 25 জনী মহিলাক লগত লৈ প্ৰাঞ্জল ছাৰ আমাৰ ইয়াৰলৈকে আহিল আহি মহিলাখিনিকো বুজালে বুজাই প্ৰশিক্ষণ দিলে তাৰপিছত প্ৰশিক্ষণ লৈ আমাৰ মহিলাখিনি ঠিকেই কাম কৰিছে আৰু ভালে উপকৃত হৈছে মহিলাখিনি অন্ততঃ আৰ্থিক ফালৰ পৰা বহুতখিনি উপকাৰ হৈছে তাৰপিছত মাছৰুমৰ পৰা কিছুমান বস্তু আমাক উৎপাদন কৰিব পাৰি যেনে
মাশরুম আচার, মাশরুমের পড়া লাড়ু পিঠা, তারপর পাপড়। গতি মহিলাখিন মো কব বিচার মূর দরে বা আমার দরে মাশরুম খেতিয়কিনির নিচিনা, আমার মহিলাখিনির নিচিনা সকলে আগুয়ে আসুক, মাশরুম খেতি করক, মানে সেটাই কব বিচারিম।